নমস্কাৰ বন্ধু বান্ধৱী দাদা বাইদেউ ভাইটি ভণ্টি সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ আন এটি ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত মই কৰবালৈ যাবলৈ ওলোৱা নাই, এটা বেলেগ এটা ভিডিঅ' লৈহে আপোনালোকৰ ওচৰলৈ আহিছো। কেইদিনমান আগতে ফ্লিপকাৰ্টত এটা অৰ্ডাৰ দিছিলোঁ এইটো, আৰু আজি পাৰ্চেলটো আহিলে। গতিকে ভাবিলোঁ আপোনালোকৰ আগত এই পাৰ্চেলটো আনবক্সিং কৰি দেখুৱাওঁ। মই অৰ্ডাৰ দিছিলোঁ বটৰ এটা স্মাৰ্ট ৱাটচ, গতিকে আহক আনবক্স কৰি দেখুৱাওঁ। ডেলিভাৰী বয়জনৰ ওচৰতে আগতে এবাৰ খুলি চালোঁ বাৰু, কি ঠিক শিল নাইবা ইটাৰ টুকুৰাও আহিব পাৰেতো। একচুৱেলি মই বট আৰু ৰিয়েলমি এই দুয়োটা প্ৰডাক্টৰ মাজত খুব বেছি কনফিউজ হৈ আছিলোঁ যে কোনটো ল'ম। পিছত ভাবিলোঁ যিহেতু মই হেডফোন বটৰ ইউজ কৰি আছোঁ, গতিকে স্মাৰ্ট ৱাটছো বটৰেই লৈ লওঁ। আৰু এইটো বট ৱেভ কানেক্ট আনবক্সিং কৰিবলৈ লৈছোঁ। এইটো ভিতৰত আছে এইটো চাৰ্জাৰ, ইয়াত আছে ৱাৰেণ্টি কাৰ্ড, বাকী ইউজাৰ মেনুৱেল কিবা কিবি এইবোৰ আছে। এইটো বট হেডৰ ষ্টিকাৰ। আচলতে যেনেকুৱা এক্সপেক্ট কৰিছিলোঁ তেনেকুৱাই পাইছোঁ। এইটো মই অলৰেডি মোবাইলৰ লগত কানেক্ট কৰি ল'লোঁ। কানেক্ট কৰিবলৈ প্ৰথমতে প্লে' ষ্ট'ৰৰ পৰা বট ৱেভ নামৰ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'লোঁ। এতিয়া বাকী প্ৰচেছখিনি আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক। এপ্লিকেশ্যনটোত প্ৰথমতে ইমেইল আইডি আৰু পাছৱৰ্ড বহুৱাই ছাইন আপ কৰি ল'লোঁ। ভেৰিফিকেশ্যন কোডটো এণ্ট্ৰি কৰিলোঁ। তাৰ পাছত এতিয়া ইউজাৰ নেমটো সলাই দিলোঁ। তাৰ পাছত জেণ্ডাৰ ছিলেক্ট কৰিলোঁ আৰু তাৰ পাছত বাৰ্থ ডেট ছিলেক্ট কৰিলোঁ। আৰু শেষত ডিভাইচটো ছিলেক্ট কৰি পেয়াৰ ছাকচেছফুল হৈ গ'ল। অন কৰি দিওঁ। ৱাটচটোৰ ফিচাৰসমূহ হ'ল ইয়াত এমেজন এলেক্সা ইনবিল্ট আছে, হাৰ্ট মনিটৰিং, এলাৰ্ম ক্লক, মেছেজ নটিফিকেশ্যন, কল ফাংচন, মিউজিক কণ্ট্ৰল, ফ্লেছ লাইট, টাইমাৰ, ধুনীয়া ধুনীয়া ফিচাৰ্ছবোৰ আছে এই ঘড়ীটোত। ঘড়ীটো খুব ভাল লাগিছে, যেনেকুৱা এক্সপেক্ট কৰিছিলোঁ ঠিক তেনেকুৱা ধৰণেই পাইছোঁ। আৰু এই ঘড়ীটোত অক্সিজেন লেভেল চেক কৰিব পৰা ফিচাৰ্ছ আছে। মই আপোনালোকক দেখুৱাই আছোঁ মোৰ ব্লাড অক্সিজেন লেভেল কিমান। মোৰ ব্লাড অক্সিজেন লেভেল হৈছে 97%। এই ঘড়ীটোৰ অৰিজিনেল প্ৰাইচ আছিলে 5999, কিন্তু মই ফ্লিপকাৰ্টত অফাৰ চলি থকাৰ কাৰণে এই ঘড়ীটো আনিছোঁ 2990 টকাত। আৰু এই ঘড়ীটোৰ বেটাৰী লাইফ হৈছে 7 দিন আৰু 1 বছৰৰ ৱাৰেণ্টি আছে। ভাবিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ, নতুন বস্তু এটা আনিছোঁ যিহেতু দেখুৱাবলৈ বিচাৰিলোঁ।
সেয়াই আৰু